Hello friends, welcome to my YouTube channel. আজি আমি আলোচনা কৰিম মাইক্ৰ'ছফ্ট অফিস ৱৰ্ডত অতি সহজতে আমি কেনেকৈ প্ৰজেক্টৰ ফ্ৰন্ট পেজবোৰ ডিজাইন কৰিব পাৰি। এতিয়া আপোনালোকে স্ক্ৰীনত দেখা পাইছে মই এটা প্ৰজেক্টৰ ফ্ৰন্ট পেজ বনাইছো। এই ধৰণে এটা পেজত 2-3টা কালাৰ কেনেকৈ এড কৰিব পাৰি, কেনেকৈ লিখাবোৰ আমি বেকা কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। এতিয়া আমি প্ৰথমতে কি কৰিম, কন্ট্ৰোল এন প্ৰেছ কৰি নতুন এটা পেজ মই লৈ ললো। নতুন পেজ এটা অহাৰ পিছত আমি প্ৰথমতে পেজটোৰ সাইজটো মিলাই ল'ব লাগিব। আমাৰ কি সাইজৰ পেজ লাগে, যেনেবা A4 লিগেল লেটাৰ। তাৰ কাৰণে আমি ক'ত যাম, পেজ লেআউট অপশ্যনটোত ক্লিক কৰিম। তাতে দেখাব পেজ সাইজ আছে। এই পেজ সাইজৰ পৰা আমি A4 সাইজৰ পেজটো সিলেক্ট কৰি ল'ম। A4 সাইজৰ পেজটো সিলেক্ট কৰিম। সিলেক্ট কৰাৰ পিছত ইয়াতে দেখা পাব মাৰ্জিন এটা অপশ্যন আছে। সেই মাৰ্জিন অপশ্যনটোত গৈ আমি নেৰো কৰি ল'ম। নেৰো কৰি লোৱাৰ পিছত নেৰো সাইজ কৰিলে পেজটোৰ যিটো মাৰ্জিন আছে সেইটো অলপ ওপৰ ফালে উঠি যাব, অৰ্থাৎ লিখাৰ যিটো এৰিয়া এইটো আমাৰ অলপ বহল হৈ যাব পেজটোত। এতিয়া আমি কি কৰিম, পেজটোৰ চাৰিওফালে এটা বৰ্ডাৰ দি ল'ম। ইয়াৰ আগতে মই বৰ্ডাৰৰ ভিডিঅ' বনাইছো কেনেকৈ পেজটোত বৰ্ডাৰ দিব লাগে। সেইকাৰণে আমি ডিজাইন মেনুত ক্লিক কৰিম। ডিজাইন মেনুত ক্লিক কৰিলে একেবাৰে সোঁফালে দেখা পাব যে তাতে পেজ বৰ্ডাৰ অপশ্যন আছে। পেজ বৰ্ডাৰত ক্লিক কৰি দিয়াৰ লগে লগে এখন চাৰ্ট আহিব। সেই চাৰ্টত আমি বক্সত ক্লিক কৰিম আৰু ষ্টাইলৰ পৰা বৰ্ডাৰৰ যিকোনো এটা ডিজাইন বাছি ল'ম। তাৰ তলতে দেখা পাব কালাৰ অপশ্যন আছে। এই কালাৰ অপশ্যনৰ পৰা আমি বৰ্ডাৰটোৰ কাৰণে যিকোনো এটা কালাৰ সিলেক্ট কৰিম। সিলেক্ট কৰি ওকে কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাব যে পেজটোত সেই কালাৰৰ বৰ্ডাৰটো আহি গৈছে। ইয়াৰ উপৰিও আপোনাৰ যদি বৰ্ডাৰবোৰত কিছুমান আৰ্ট দিব লাগে, সেই বৰ্ডাৰৰ বিষয়ে আমি আগতে এটা ভিডিঅ' বনাইছো। সেই ভিডিঅ'ৰ ডেসক্ৰিপশ্যনত মই লিংকটো দি দিম। আপোনালোকে তাৰ পৰা বৰ্ডাৰ দিয়াৰ কেনেকৈ দিব লাগে সেইখিনি চাব পাৰে। এতিয়া আমি এই অৰ্ডাৰ অপশ্যনত ক্লিক কৰিম। অৰ্ডাৰৰ পৰা যিকোনো এটা ষ্টাইল মই সিলেক্ট কৰিম। সিলেক্ট কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাব যে তাতে ইউৰ টেক্সট হিয়াৰ বুলি লিখা আহিছে। এই ইউৰ টেক্সট হিয়াৰত মই যিটো কলেজ বা ইউনিভাৰ্চিটিৰ কাৰণে প্ৰজেক্টটো বনাম সেই কলেজ বা ইউনিভাৰ্চিটিৰ নাম দিব লাগিব। মই যেনেবা দিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি। আপোনালোকে যিটো কলেজ বা ইউনিভাৰ্চিটিৰ কাৰণে প্ৰজেক্টটো বনাই আছে সেই ইউনিভাৰ্চিটি বা কলেজটোৰ নাম তাতে দিব লাগিব। মই গুৱাহাটী ইউনিভাৰ্চিটি লিখাৰ পিছত এই যিটো লাইন মই লিখিছোঁ এই লাইনটো অলপ এডজাষ্ট কৰি দিব লাগিব, মানে অলপ বহল কৰি দিম আৰু সোঁফালে টানি দিম। একেবাৰে মাজত আনি দিব লাগিব, তেতিয়াহে ভাল লাগিব। মাজত আনি দিয়াৰ পিছত আমি এই সেন্টেন্সটোত কালাৰ দিব পাৰি। এই ফৰমেট অপশ্যনত কালাৰ আছে। ইয়াৰ পৰা আপোনাৰ যিটো কালাৰ ভাল লাগে সেই কালাৰটো আপোনালোকে দিব পাৰিব। টেক্সটটো লিখাৰ পিছত আমি হোম মেনুত যাম। হোম মেনুৰ পৰা অলপ বোল্ড কৰি দিম, বা সাইজখিনি ইনক্ৰিজ কৰিব লাগিলে মই সাইজখিনিও ইনক্ৰিজ কৰিব পাৰোঁ। কালাৰটো ইমান এটা ভাহি উঠা নাই, সেইকাৰণে মই ফৰমেট অপশ্যনত আকৌ গৈছোঁ। কালাৰ, তাৰ পৰা কালাৰটো চেঞ্জ কৰি দিম। এই কালাৰ অপশ্যনৰ তলতে তাতে আছে টেক্সট ইফেক্ট। এই টেক্সট ইফেক্ট অপশ্যনত ক্লিক কৰিলে একেবাৰে তলত দেখা পাব ট্ৰেন্সফৰ্ম বুলি লিখা আছে। এই ট্ৰেন্সফৰ্ম অপশ্যনত গৈ আমি ইয়াতে আছে ফলো পাথ। এই ফলো পাথ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ যিটো টেক্সট আছিল সেই টেক্সটটো কাৰ্ভ হোৱাত সহায় কৰিব, অৰ্থাৎ বেকা হ'ব। এতিয়া আমি তলৰ যিটো সিলেক্টাৰ আছে সেই সিলেক্টাৰটো ধৰি কিনে তলফালে টানি দিম, সোঁফালে লৈ যাম। এতিয়া টেক্সটটো অলপ ডাঙৰ কৰি দিম। ডাঙৰ কৰি দিয়াৰ লগে লগে দেখা পাম যেটো কাৰ্ভ হৈছে, একেবাৰে বেকা হৈ গৈছে। মই ডাঙৰ কৰি দিলোঁ সাইজটো। এতিয়া দেখা পাইছে আপোনালোকে যে একেবাৰে কাৰ্ভ হৈ গৈছে টেক্সটটো। গুৱাহাটী ইউনিভাৰ্চিটি যিটো মই লিখিছোঁ এইটো একেবাৰে কাৰ্ভ হৈছে। এতিয়া আমি কি কৰিম, এই ইউনিভাৰ্চিটি যিটো লিখিছোঁ তাৰ তলতে আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো লগো আছে সেই লগোটো বহাই দিব লাগিব। প্ৰথমতে মই টেক্সটটো অলপ ওপৰ পিনে উঠাই দিছোঁ আৰু অলপ বহল কৰিলোঁ। আৰু এইখিনি এৰিয়া যিটো দেখা পাইছে সেই এৰিয়াখিনিত মই লগোটো বহাব লাগিব। তাৰ কাৰণে মই ইনচাৰ্ট মেনুত ক্লিক কৰিম। তাতে দেখা পাইছে পিকচাৰ অপশ্যন আছে। সেই পিকচাৰত ক্লিক কৰি দিয়াৰ লগে লগে এই ডাউনলোড কৰি ৰাখিছোঁ মই অলপ আগতে, ডাউনলোড কৰি ৰাখিব লাগিব। সেই ডাউনলোড কৰা অপশ্যনটো ডাবল ক্লিক কৰি দিয়াৰ লগে লগে সেইটো পেজটোত আহি যাব। এতিয়া লগোটো আহি গৈছে
ওপৰ পিনে দেখা পাইছে ৰেপ টেক্সট আছে সেই ৰেপ টেক্সট অপশ্যনটোত ক্লিক কৰিম যদি ৰেপ টেক্সটটো নাহে ফৰমেট অপশ্যনত ক্লিক কৰি দিলে আহি যাব এই ৰেপ টেক্সট অপশ্যনত ক্লিক কৰি ইন ফ্ৰণ্ট অফ টেক্সটত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে লগোটো ওপৰ ফালে আহি যাব এতিয়া আমি এই লগোটোক ধৰি কিনে অলপ সৰু কৰিম আৰু এই মাজত বহাই দিম কৰ্নাৰত ধৰিলে লগোটো সৰু হৈ যাব সৰু কৰিলোঁ আৰু একেবাৰে মাজত বহাই দিম যিখিনি লাগে যিখিনি ঠাইত আপোনাৰ লাগে বা যিমানখিনি ডাঙৰ সৰু লাগে আমি মাউছ পইণ্টাৰে সেইখিনি ডাঙৰ সৰু কৰি ল'ব পাৰি এতিয়া আমি এই লগোটোৰ একেবাৰে তলত এই কলেজ বা ইউনিভাৰ্চিটিখন কেতিয়াৰ পৰা এষ্টাব্লিছ হৈছিল বা কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছিল সেই ষ্টাৰ্ট চনটো তাতে দি দিম এতিয়া মই এইটো লগোটো হৈ গ'ল দিয়া এতিয়া আমি এইখিনি এৰিয়াত তাৰ ষ্টাৰ্টটো কেতিয়া হৈছিল সেইখিনি দিম সেই চনটো দিব লাগিব তাৰ কাৰণে আমি ইনচাৰ্ট অপশ্যনত ক্লিক কৰিম আৰু ইনচাৰ্ট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে অৰ্ড আউট অপশ্যনটো আহিব এই অৰ্ড আউটৰ পৰা যিটো আৰ্ট মোৰ লাগে সেই আৰ্টটো ল'ম লৈ কিনে এই টেক্সট হেয়াৰত সেই চনটো মই লিখি দিম চনটো লিখি দিলোঁ মই যেনিবা লিখিলোঁ ESTD ষ্টাৰ্ট যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিখন হয়তো 1948 হৈছিল 1948 সেইটো লিখিলোঁ লিখি কিনে লাহেকৈ মাউছ পইণ্টাৰে ধৰি কিনে মই ঠিক লগোৰ তলে তলে বহাই দিব লাগিব মই টেক্সটটো অলপ সৰু কৰি দিলোঁ লগোটোৰ একেবাৰে তলত বহাই দিম আৰু ইয়াৰ কালাৰো চেঞ্জ কৰিব পাৰি সিলেক্ট কৰি মই এই কালাৰ অপশ্যনত যাম কালাৰটো চেঞ্জ কৰি দিব পাৰি তাৰ পৰা এতিয়া কালাৰটো চেঞ্জ হৈ গ'ল এতিয়া আমি এই ষ্টাৰ্ট চনটো দিয়াৰ পিছত তাৰপিছত ছাবজেক্টটো লিখিম এতিয়া ছাবজেক্ট লিখাৰ কাৰণে আমাৰ আকৌ ইনচাৰ্ট অৰ্ডাৰ ল'ব লাগিব অৰ্ডাৰটো লৈ কিনে আমি টেক্সট হেয়াৰত কি ছাবজেক্টৰ ওপৰত প্ৰজেক্ট বনাই আছোঁ সেইটো লিখি দিব লাগিব মই ধৰি লওক ইকনমিক্সৰ ওপৰত প্ৰজেক্ট বনাম ইকনমিক্স ইয়াতে লিখিম ছাবজেক্ট লিখিলোঁ লিখি কিনে এটা ষ্টু দিলোঁ মাইনাছ চিন আৰু তাৰপিছত লিখিম ছাবজেক্টটোৰ নাম যিটো ছাবজেক্টৰ কাৰণে আপুনি বনাই আছে মই ইকনমিক্স লিখিলোঁ এতিয়া ইকনমিক্সটো যিটো বনাইছোঁ এইটো কালাৰ চেঞ্জ কৰিব পাৰি কালাৰ অপশ্যনত গৈ কিনে কালাৰ দি কিনে লাহেকৈ মাউছ পইণ্টাৰেৰে এই ছাবজেক্ট যিটো লিখিছোঁ সেইটো ধৰি কিনে ঠিক এই ষ্টাৰ্ট চনটোৰ একেবাৰে তলে তলে বহাই দিব লাগিব একেবাৰে তলে তলে বহাই দিম এতিয়া আমি ছাবজেক্টটো একেবাৰে মিলাই ল'ম মিলাই লোৱাৰ পিছত আমি কি কৰিম এই টপিক লিখিম যে কোনটো টপিকৰ ওপৰত এতিয়া মই প্ৰজেক্টটো বনাম টপিক লিখাৰ কাৰণে আমাৰ আকৌ এই যে ইনচাৰ্ট অৰ্ডাৰত যাব লাগে এনেকুৱা বাৰে বাৰে নগৈ আমি কি কৰিম এই যিটো ছাবজেক্ট লিখিছোঁ সেইটোত ক্লিক কৰিম আৰু কপি পেষ্ট কৰি দিম কপি পেষ্ট কৰি দিলে ডাবল হৈ যাব এতিয়া ডাবল হোৱাৰ পিছত অলপ তল পিনে টানি দিম টানি দিয়াৰ পিছত তাতে আমি লিখিম প্ৰজেক্ট টপিক মানে কোনটো টপিকৰ ওপৰত আপুনি প্ৰজেক্ট বনাব সেই টপিকটো লিখি দিব লাগিব মই যেনিবা এনেই লিখিলোঁ এটা যে ইণ্ডিয়ান ইকনমিক্সটো লিখিলোঁ এইটো যদি আপুনি কালাৰ চেঞ্জ কৰিব লাগে কালাৰটো চেঞ্জ কৰি দিব কালাৰ চেঞ্জ নকৰিলে আপুনি কি কৰিব এইটো মাউছ পইণ্টাৰে ধৰি কিনে ছাবজেক্ট যে লিখিছোঁ এই ছাবজেক্টৰ একেবাৰে তলে তলে বহাই দিম এনেকৈ মিলাই কিনে ধুনীয়াকৈ বহাই দিব লাগিব এতিয়া মই এইটো বহাই দিলোঁ এইখিনি কৰাৰ পিছত এতিয়া আমি কি কৰিম এতিয়া মোৰ এইটো লাগে নিজৰ প্ৰফাইলটো দিব লাগে যে ৰোল নাম্বাৰ ছেকশ্যন নেম এইবোৰ দিম এইবোৰ দিয়াৰ কাৰণে তাৰ কাৰণে মোৰ আকৌ এই ইনচাৰ্ট অপশ্যন অৰ্ডাৰত যাব লাগে এনেকৈ নকৰি মই কি কৰিম এই প্ৰজেক্ট যিটো লিখিছোঁ যে প্ৰজেক্ট টপিক সেইটোত ক্লিক কৰি কপি পেষ্ট কৰি দিম কপি পেষ্ট কৰি দিলে এইটো ডাবল হৈ যাব ডাবল হৈ গ'লে আমি কি কৰিম তলে তলে টানি দিম এনেকৈ তলে তলে টানি দি এইটো যদি সিলেক্ট এৰিয়া আছে এইটো অলপ বহল কৰি দিম মাউচেৰে ধৰি কিনে বহল কৰি দিলোঁ বহল কৰি দিয়াৰ পিছত এইটো মই একোতে কাটিলোঁ কাটি লৈ কিনে ইয়াতে প্ৰথমতে লিখিম নেম যাৰ কাৰণে প্ৰজেক্টটো বনাই আছোঁ নেম লিখিলোঁ এণ্টাৰ প্ৰেছ কৰিম এণ্টাৰ প্ৰেছ কৰি কিনে তাতে মই ৰোল নাম্বাৰ লিখিব পাৰোঁ যেনিবা মই ইয়াতে লিখিলোঁ ৰোল নাম্বাৰটো লিখিলোঁ এইবিলাকৰ কালাৰ আমি চেঞ্জ কৰিম ধুনীয়া ধুনীয়া কালাৰ দিব পচন্দ অনুসৰি আপোনাৰ তো ৰোল নম্বৰটো লিখা হৈ গ'ল ৰোল নাম্বাৰৰ পিছত আমি লিখিম যে ছেকশ্যন কি আছিল এইটো লিখিম এনেকুৱা কৰি আমি নিজৰ প্ৰফাইলটো লিখি ল'ম এড কৰি ল'ম যিমান মোৰ প্ৰফাইলত লিখিব লাগে
এতিয়া মোৰ এনেকৈ প্ৰফাইলটো লিখা শেষ হ'ল এতিয়া টেক্সটটো আপোনালোকে নিশ্চয় লিখিব পাৰিব ক'ত লিখিব লাগে এতিয়া পেজটোত মই ডিজাইন দিম তাৰ কাৰণে ডিজাইন অপশ্যনত ক্লিক কৰিম আৰু ইফালে লিখা আছে পেজ কালাৰ এই পেজ কালাৰৰ পৰা যিকোনো এটা কালাৰ সিলেক্ট কৰিম দেখা পাইছে যে পেজটোত কালাৰ হৈ গৈছে এতিয়া আমি গোটেই পেজটোত একৰঙীয়া কালাৰ হয় এনেকুৱা কালাৰ আমি নিদু নিশ্চয় যে পেজটোত আমি দুটা তিনটা কালাৰ কেনেকৈ এড কৰিব পাৰো এটা পেজত সেই বিষয়ে চাম তাৰ কাৰণে মই ইনসাৰ্ট অপশ্যনত ক্লিক কৰিম শেপস তাৰ পৰা ৰেক্টেঙ্গুলাৰ শেপটো লম এই ৰেক্টেঙ্গুলাৰ শেপটো লৈ একেবাৰে ৰেক্টেঙ্গুলাৰটো পেজটোৰ ওপৰৰ পৰা তলফালে টানি দিম একেবাৰে তলফালে মিলাই দিব লাগিব তলফালে মিলাই দিয়াৰ পিছত এতিয়া আমি কি কৰিম ইয়াতে ওপৰত দেখা পাব ৰেপ টেক্সট বুলি অপশ্যন আছে এই ৰেপ টেক্সটৰ পৰা বিহাইণ্ড অফ টেক্সট কৰি দিব বিহাইণ্ড অফ টেক্সট কৰি দিয়াৰ লগে লগে দেখা পাইছে মই যিটো শেপ বনাইছিলোঁ সেই শেপটো তলফালে গুচি গৈছে আৰু টেক্সটখিনি ওপৰফালে উঠি আহিছে এতিয়া আমি যিটো শেপ বনাইছোঁ সেই শেপটোৰ কালাৰ দিম তেতিয়া দেখা পাব যে পেজটো কালাৰ দুই তিনিটা কালাৰ হৈ গৈছে তাৰ কাৰণে ফৰমেট অপশ্যনত ক্লিক কৰিম ইফালে লিখা আছে শেপ ফিল তাৰ পৰা কালাৰ দিলে মোৰ এটা কালাৰে আহে পেজটোত এটা কালাৰে আহে কিন্তু শেপ ফিলত ক্লিক কৰাৰ লগে লগে আপুনি তাতে আৰু এটা অপশ্যন পাব যেটো হ'ল গ্ৰেডিয়েণ্ট এই গ্ৰেডিয়েণ্ট অপশ্যনটোত ক্লিক কৰি দিম ইয়াৰ পিছত একেবাৰে তলফালে আহি যাম তলফালে তলত লিখা আছে মোৰ গ্ৰেডিয়েণ্ট এই মোৰ গ্ৰেডিয়েণ্টত ক্লিক কৰিলে ইফালে এটা চাৰ্ট আহিব সেই চাৰ্টৰ পৰা আপুনি গ্ৰেডিয়েণ্ট ফিলটো সিলেক্ট কৰি দিব আৰু যদি কালাৰখিনি আপুনি মিলাব নোৱাৰে তলৰ গ্ৰেডিয়েণ্ট কালাৰত গৈ কিনে এই কাৰ্সাৰবোৰ ইফাল কৰি দিলে আপোনাৰ পেজটোৰ দুই তিনিটা কালাৰ এডজাষ্ট হৈ যাব এতিয়া আপোনালোকে দেখা পাইছে মোৰ যেটো বনাইছো প্ৰজেক্টৰ ফ্ৰন্ট পেজ হেতু ৰেডি হৈ গৈছে এই কাৰ্সাৰবোৰ লৰচৰ কৰি থাকিলে আপোনাৰ পেজটোত কালাৰৰ কম বেছি হৈ থাকিব ওপৰফালে আহিব তলফালে আহিব কোনটো কিমান লাগে আপুনি এই কালাৰত গৈ গ্ৰেডিয়েণ্ট ফিলত গৈ কিনে কালাৰবোৰ এডজাষ্ট কৰিব পাৰে এতিয়া এই কালাৰৰ পৰা আমি গ্ৰেডিয়েণ্ট ফিলত কালাৰবোৰ এড কৰিব পাৰি এতিয়া মই ব্লু কালাৰ এটা এড কৰি দিলো তাৰ পৰা এড কৰিব পাৰি ইয়াতে কালাৰ অপশ্যন আছে গ্ৰেডিয়েণ্ট ফিলত এটো মনত ৰাখিব এটা দেখা পাইছে মোৰ যেটো প্ৰজেক্টৰ ফ্ৰন্ট পেজ এটো ৰেডি হৈ গৈছে এনেকৈ মই অতি সহজতে প্ৰজেক্টৰ ফ্ৰন্ট পেজবোৰ ডিজাইন কৰিব পাৰো ভিডিওটো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে ধন্যবাদ এতিয়া যদি ভাল লাগে সাবস্ক্ৰাইব কৰি দিব